Hey, you do. I saw no do. We talk soon. Apni zau. Yat akesa ko kon bohi bolay dekho. Kyo? Bule puni mai soon tu. Lili le akesa montu. Huh? What? Kya kotha ko bolay sir? ये कथा को बुलाया छ तोय नै के मन्टु ह असे असे आम सन्ड आहिसे बेहो बाइते बोहिसे ताके देखी अम्मा आकेसे माईसे Dorak nuali aro. Itu? Mohone kwa kotha tu beya pala niki baro. Nai pua baro. Kintu enekua kotha bor ulai thakilo bhal nalagi dioksun. কিছুমান কথা কেতিয়াবা ভালৰ কাৰণে ওলাই বাৰু ভালৰ কাৰণে ওলাই তেনেকে নেহা কথা ওলাইছিল কিন্তু তাৰ বেলেগ বেলেগ বিয়া হৈ গুচি গ'ল ন আকেজা কোন নেহা মই গম নাপাওঁ নহয় কিয় বাইগণ্ডুচি ভনীয়েক যেন কে কে চাহ ঘৰত আছিল থানালে পিটিক পিটিক আহিছিল আপোনাৰ চকু তাইৰ ওপৰত তাইৰ চকু আপোনাৰ ওপৰত মই এহক চিনি নাপাওঁ নহয় কোন নেহৰ কথা কৈছ তই পাহৰিছে পাহৰিছে কি কথা কৈ আছা এইবিলাক তুমি ইয়াৰ কথাত নাযাবা এই বামুণ হৈ সংসাৰ পাতিবও পাৰে উকিল হৈ সংসাৰ ভাঙিবও পাৰে অ' কলিজা তোমাক ফিজিঅ'থেৰাপী দিয়া সময় হৈ গ'ল নহয় চাওঁ কি কৰিছে কি কৰিছে ৰবা ফিজিঅ'থেৰাপী গাঁৱৰ ৰটো কি কৰিছে মানে